আলপনা সহযোগ কৰিছে সাফেট ডিটারজেন্ট ব্র্যান্ড নিউ হনাই আৰু আনলিমিটেড হেলোটিউন চেঞ্জেস ফ্রি অন ওয়েঙ্কাপ যে তুমি ৰাণীক আদৰি ল'ব খোজা কথাটো মোৰ আগত মানি ল'বলৈ টান পাইছা যাক আকৌ সন্দেহ বুলি ভাবিলে ভুল হ'ব কি প্ৰমাণ পাইছা প্ৰমাণ হেল্ল' আইতাৰ অৱস্থাটো বৰ বেয়া মই এতিয়া কি কৰোঁ কথা পাতা কথা পাতা হেল্ল' হেল্ল' কিবা হৈছে তাই ভালকৈ কথা পাতিব নাপালো কি কৰোঁ এতিয়া কি কৰোঁ অঁ হেল্ল' জেঠাই আচলতে কি হৈছে কৈছিলোৱেই দেখোন কি হৈ আছে মই আচলতে ভালকৈ কথাটো বুজি নাপালো মানে এতিয়া আৰু কিবা কিবিখনহে কৰি আছে আপোনাৰ ফোন আহোঁতে মই তাকেই চাই আছিলো কি হৈছে বাৰু আইতাৰ তই চিন্তা নকৰিবি কি হৈছে মই ভাবি চাম ঠিক আছে মই এতিয়া ফোনটো ৰাখো সিমানবোৰ টকা খৰচ কৰি এতিয়া বহুদিন ৰাতিপুৱা উঠাই নাই আজি এপাক খোজকাঢ়ি আহোঁ Oh.
সোনকালে ভাল হৈ যাবি দেই আইতা। পুবালি, এওঁক দেখিছ নেকি? মই এইমাত্ৰ উঠিছোহে। গম পাইছো, আগফালেও নাই পাছফালেও নাই, কিবা কৰি তই দেখিছ নেকি? সেইকাৰণেহে সুধিলো। শোৱাৰ পৰা উঠিয়ে কোন কলৈ গৈছে চাই থাকিবলৈ? মোৰ কি কাম নাইকিয়া হ'ল নেকি? তেনেকৈ কলি যে? অঁ, তেনেকৈয়ে ক'লো। ঘৰত নাই, কোনো নাই, মোৰ ওচৰত থাকিবলৈ কোনো এটা নাই, কেলেই থাকিব? চবেই জানে বুঢ়ীৰ এতিয়া একো কাম নাইকিয়া হ'ল। কাম নাইকিয়া মানুহৰ ওচৰতনো কোন থাকিব, কি পাব থাকি? কিবা এটা ইমান খাবলৈ মন গৈছে, কি খাম বাৰু? নিজে খাই বৈ থাকিব পাৰিলেই হ'ল, মই খালো বা নাখালো কাৰ কি আহে যায়। মৰি গ'লো, কাৰো ভাবিবলগীয়া একো নাই। কোনেও মোৰ কথা নাভাবে, বাদ দে আৰু। এখন মোৰ ঘৰ, মই মোৰ মতে চলিব পাৰিম। মই কিবা নিজে লৈ খাব নোৱাৰিম নেকি? পাৰিম, এখন মোৰ নিজৰ ঘৰ, মই নিজে লৈ খাম। পাৰিম পাৰিম নিজে লৈ খাব পাৰিম তোক লগ পালো, ভালেই হ'ল। জেঠাইৰ কথাটো লৈ মোৰ বৰ চিন্তা হৈ আছিল, সেইবুলি মই তোক চিন্তা কৰিবলৈ কোৱা নাই। তোৰ কি হ'ব পাৰে সেই কথাটোহে ভাবি আছো। আকৌ যদি টকা পইচাৰ কথা আহে, মই কিন্তু এবাৰ মৰি যাব লাগিব। ইমান বেয়াকৈ নাভাবিবিচোন, দৰৱ পাতিবোৰ বেছিকৈ খোৱাৰ কাৰণেও হ'ব পাৰে। মোৰ মতে ডাক্তৰক এবাৰ দেখুৱাই লোৱাটো ভাল হ'ব নেকি? সেইটোৱেইতো সমস্যা। পাঁচটা বজাৰ পৰা আঠটা বজাৰলৈ যদি মই আপোনালোকৰ ঘৰত কামেই কৰি থাকোঁ, ডক্টৰৰ ওচৰলৈ মই কেতিয়া লৈ যাব পাৰিম? ভাবিছিলোঁ ভাল হৈ আহিল যেতিয়া বাচিলোঁ আৰু, কিন্তু ক'তা, ভবাৰ দৰে দেখোন একোৱেই নহ'ল। আকৌ খেলি মেলিবোৰ লাগিব যেনহে পাইছোঁ। তই চিন্তা নকৰিবিচোন, চন্দালিয়ে যেতিয়া পাব, ৰাতিপুৱা খোজ কাঢ়িবলৈ আহিছোঁ।
মানৱ দা ওলালি কলৈ কামলৈ মই আজি কামলৈ নাযাওঁ কিয় মই কেইদিনমান কামলৈ যাবলৈ নোৱাৰো বুলি কৈ দিছোঁ কৈ দিলে সব কাম হৈ যাব নেকি মই কামলৈ গ'লে আইতাক কোনে চাব কি কথা কৈছা মানৱ দা ৰাণীৰ আইতাকক ৰখিবৰ কাৰণে তই তোৰ নিজৰ কাম বাদ দিবি কোনোবা এজন তেখেতৰ লগত নাথাকিলে তেখেতৰ প্ৰব্লেম হ'ব সেইটো কথা ৰাণীয়ে চিন্তা কৰিব নহয় তই তাৰ কাৰণে নিজৰ লোকচান কিয় কৰি আছ এই কথাটোৰ লগত লাগি নাথাকিবলৈ তোক মই বাৰে বাৰে কৈছো আকৌ একেটা ভুলকে তই কিয় কৰি আছ তই ভুল এটা কৰি আছ কাৰণেহে অসহায় কাৰোবাক সহায় কৰাটো যদি মোৰ ভুল হৈছে তেনেহলে সেই ভুল মই বাৰে বাৰে কৰিম মোক বাধা দি লাভ নাই ভৰিল নে নভৰিল ৰাধা তোমাৰ ক আই ৰাণী ৰাণী ক'ত গ'ল এজনী শুনিছে নে নাই বোলো কালি বদনৰ জীয়েকৰ বিয়াখন ভালে ভালে গ'ল নে মই আকৌ সোনকালে গুচি আহিলো নহয় শুনিছ নে নাই ৰাণী এই নিৰলায়ো ভাল নাম গালে দেই মই কৈছো বোলো নিৰলা আমাৰ ৰাণীৰ বিয়াত তুমিয়ে নামতি হ'ব লাগিব তোমাৰ নামেৰে গোটেই বিয়াখন ৰজন জনাই থাকিব লাগিব ফুল চন্দন তুলসী ভৰিল নে নভৰিল ৰাণীৰ বিয়া জানো মোৰ সুখেই লাগিব নে দুখেই লাগিব আই ৰাণী ৰাণী সিদ্ধাৰ্থৰ চন্দ্ৰালীৰ কিবা লাগিছে নেকি কোনে কি লাগি আছে মই চাই থকা নাই নহয় তই কিবা জান নেকি সেইটোহে সুধিছো তই চাই থকা বুলি কোৱা নাই নহয় মই মোৰ নিজৰ বাহিৰে আৰু কাৰো কথাই নাজানো আৰু জানিবও নিবিচাৰো মানিলে বেলেগৰ কথা ভাবি কি কৰিলে দেখিলোতো আৰু কাৰো কথা নাভাবো এইজনীৰ কথা ইহঁতৰ পৰা কি লাগিছে এতিয়া সেইটো চোৱা ছাফেট কুৱেশ্যন আনচাৰ উইকৰ এই সপ্তাহৰ প্ৰশ্ন কে কে ছাৰক বেহাৰবাৰী আউটপোষ্টৰ পৰা কোন ঠাইলৈ বদলি কৰা হৈছে ক যোৰহাট খ নগাঁও গ শিলচৰ আপোনালোকে পঠিওৱা এছ এম এছৰ মাজৰ পৰা লাকী ড্ৰ যোগে নিৰ্বাচিত হোৱা বিজয়ী প্ৰতিযোগীয়ে ছাফেটৰ তৰফৰ পৰা লাভ কৰিব আকৰ্ষণীয় উপহাৰ আপোনাৰ নাম ঠিকনাৰ সৈতে শুদ্ধ উত্তৰ ক খ নে গ আমালৈ পঠিয়াই দিয়ক আমাৰ হোৱাটছএপ নম্বৰত 6003882855 সহযোগ কৰিলে সফেদ ডিটাৰজেন্ট ব্ৰেণ্ড নিউ সদায় আৰু আনলিমিটেড হেলোটিউন চেঞ্জেছ ফ্ৰী অন ৱেংক এপ